নমস্কাৰ, মই বঙাইগাঁও ডিষ্ট্ৰিক্টত এখন ডে কেয়াৰ চেণ্টাৰ খুলিছোঁ। বেচিকেলি যিবোৰ ৱৰ্কিং ওমেন হয় তেওঁলোকে কাম কৰাৰ ওপৰত নিজৰ সন্তানক বিশ্বাস কৰিব নোৱাৰে, বা কাম কৰা আজি থাকে কালি নাথাকে, পাৰ্মানেণ্ট নাথাকে। কিন্তু বাচ্চাবিলাকক গতিকে ক'ত থৈ যাব, কি কৰিব, এইবোৰ ৱৰ্কিং ওমেনবিলাকৰ বিশেষকৈ টেনশ্যন যিহেতু। তেওঁলোকে মোৰ লগত যোগাযোগ কৰিব পাৰে। মই নতুনকৈ 1 তাৰিখৰ পৰা অপেনিং কৰিম, নতুনকৈ খুলিছোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টত। আৰু তলত কমেণ্ট কৰিব পাৰে যিসকল মহিলাৰ শিশু আছে, তেওঁলোকৰ এড্ৰেছ দিব পাৰে তলত কমেণ্ট কৰি। সেই এড্ৰেছত আমাৰ মানুহ বিচাৰি যাব, নাইবা তেওঁলোকে কণ্টেক্ট নম্বৰ দিব পাৰে তলত। বিশেষকৈ যিসকল মহিলাই কাম কৰে, চাকৰি কৰে, সেই শিশু তেওঁলোকৰ শিশুসকলক মই গা ধোৱা, খোৱা, টোপনি খেদোৱা, তাৰ লগতে পঢ়োৱাও, অলপ খেলোৱা বা গ্ৰথৰ কাৰণেও মই বহোৱা, খোজ কঢ়োৱা, এইবোৰ চব কৰিম। গতিকে মাক দেউতাকৰ কোনো টেনশ্যন নাই, মই তাতে ৰাখি গ'লে হ'ল। আৰু লগতে যিবোৰ বেচিকেলি ছিংগল ফেমিলি, তেওঁলোকৰ নেক্সট বেবী প্লেনিং থাকে, প্ৰেগনেণ্ট থাকে, বা দুই বছৰীয়া, আঢ়ৈ বছৰীয়া, 3 বছৰীয়া, এইবোৰ বাচ্চাক কোনে চাব, সেনেকুৱা থাকে ছিংগল ফেমিলিবোৰত, তেওঁলোকেও ৰাখি যাব পাৰে। কোনোবাই গোটেই দিনটো ৰাখিব পাৰে, কোনোবাই হাফ টাইম ৰাখিব পাৰে। বাছ যি টি কিছুমান বস্তুত লৈ যাব নোৱাৰে বাচ্চাবিলাকক, গতিকে মোৰ তাত ৰাখি নিশ্চিন্ত মনে যাব পাৰে। মই তেওঁলোকৰ সম্পূৰ্ণ দায়িত্ব ল'ম। থেংক ইউ।